আছো তিনিচুকীয়াত আৰু আপোনালোকে দেখিছে দুগৰাকী খেলুৱৈ এইদৰে খেলি আছে আৰু এই খেলটো যেতিয়া মই আগত ভাবি আছিলোঁ এইটো তৰোৱালৰ খেল বুলি ভাবিছিলোঁ কিন্তু আজি গম পাইছোঁ এই খেলটো তৰোৱালৰ খেল নহয় এই খেলটো কোৱা হয় ফেন্সিং ফেন্সিং গেম আৰু এই খেলটো কেনেকৈ খেলে কি হয় অকণমান ভিডিঅ'টো আপোনালোকক মই দেখুৱাই লৈছোঁ টি ডি এ ইনডোর স্টেডিয়াম আর এই স্টেডিয়ামত এই খেলটো শিকাই আছে দাদা পরিণাম খুব ধুনিয়া নাম এটা নামটোর কথা পিছত পাতিম বাকি কোকসন কেডিয়া পা এই আর জার্নিটো কেডিয়া পা হয় এটো ব্যাক আপনার 2009ত স্টার্ট হল ফেন্সিং খেল তেতিয়া আমার সারে মানে অ্যানিমাল এনার্জি সারে আনিছে খেলটো গুয়াতে পা মানে টেকে টেকে কইছিল তারপর 2009 পর চলি আছে কন্টিনিউস 9 পর কন্টিনিউ করি আছে এ কি মানে স্টুডেন্ট আছে আপনাদের হ্যাঁ স্টুডেন্ট মানে কি মানে স্টুডেন্ট এটা মানে রেগুলার প্র্যাকটিস করা ধর 50 মান হবো 50 ওকে এটা হবো তো মই মানে কি হল আগর এই বছর টরওয়াল খেল বলে ভাবি আছিল আজি কম পাইছো যে খেলটো আসলে হেরো ন হয় প্রথম হেরো কি মানে রুলটো কেনে কেনে রুল হয়ে গেল জেনে ফেন্সিং সিম্পল হয় মানে ডিফেন্স আর অ্যাটাক এই দুটা কম্বিনেশনতে খেল হয় যেনেকে এইটো হৈ গ'ল আমাৰ ফয়েল ইভেণ্ট হয় তেনেকে আৰু দুটা ইভেণ্ট আছে চেবাৰ আৰু ইপি বুলি কয় ফয়েলত আপোনাৰ টাৰ্গেট প্লেচ যেনেকে এইটো এটা জেকেট থাকে জেকেটত মাৰিলে আপোনাৰ লেম আহিব মানে পইণ্ট পাব এই বস্তুটো মই আপোনাক আপোনাক দেখুৱাই দিছো এনেকে মাৰি দেখাব চাব ইয়াতে গোটেই পইণ্টটো কাহিনী হৈ থাকে ইয়াতে আপোনাৰ গোটেই এইটো দেখিলে টাচ আৰু এই বস্তুটো মই যিহেতু আপুনি কৈ দিছো মই গম পালো বা শুনি পিনি গোটেই কথাটো এই যেটো জেকেট এই জেকেটটো টাচ কৰিলে ইয়াত পইণ্ট পাব ইয়াতে যেনেকে আপোনাৰ একদম ষ্টাৰ্টিঙত এটা বাটন থাকে এই বাটনটো আপোনাৰ প্ৰেছ হলে পইণ্ট আহিব প্ৰেছ কৰক তেতিয়া এইটো পইণ্ট নাই এইটো পইণ্ট নাই এতিয়া যেনেকে আমাৰ যদি আমি এইটো যোনটো জেকেট পিন্ধিছে জেকেটটো আপুনি যদি ওচৰ পাছে চাব যে গোটেই ৱেয়াৰিং কৰা আছে ৱেয়াৰ দি ৱেয়াৰিং কৰা হয় তো এইটো জেকেটতে লাগিলে আপোনাৰ গ্ৰীণ লাইট আহিব যদি জেকেটৰ বাহিৰত মানে ধৰক হাততে লাগিলে তেতিয়া হোৱাইট আহি যাব আজি আহিলো কাৰণে মই গম পালো আসলে খেলটো কেনেকে কি হয় আৰু এই খেলটো হৈ আছে অসমৰ কত কত ইয়াৰ একাডেমি আছে এতিয়াতো আমাৰ যেনেকে বহুত কেইটা ঠাইতে আছে গুৱাহাটী শিলচৰ তাৰপিছত তিনিচুকীয়া যোৰহাট তাৰপিছত আৰু কেইটামান বহুত কেইটা ঠাই আছে তাতো হয় আচ্ছা আৰু এটা বস্তু এইফালে দেখাম মই গোটেই চক ইয়াত এইখিনি এনেকে কেবুল লগাই লৈছে গাত গোটেই বস্তু এইটো আচলতে ৱাইফাই চিষ্টেম আছে সেইটো অলিম্পিক্স মানে বাহিৰৰ যোনবোৰ মানে ডাঙৰ ডাঙৰ চেম্পিয়নশ্বিপ হয় তেতিয়া এইবোৰ লগায় মেচিন কিনা হ'লে এইটো মেচিনটো মানে পুৰা ছেটটো ল'লে একচুৱেলি বহুত দাম পৰি যায় আচ্ছা তাৰমানে আমাৰ অলপ যোগাৰ লগাই তেনেকৈ খালি মেচিনটো ল'লোঁ এইবোৰ চব ৱেয়াৰ চেয়াৰ্ছ আমাৰ ইয়াত নিজৰ ল'ৰা ছোৱালীকেইটাই বনোৱা নিজে বনোৱা এইবোৰ আপোনাৰ ইয়াৰ পৰা এই গোটেই ইনষ্টিটিউটটোৰ পৰা কি কি খেলত মানে কি কি মেডেল চেডেল কি পাইছে মেডেল ঢেৰ বহুত মেডেল আছে এতিয়া ইয়াত থকাৰ ভিতৰত তেওঁ তাই নিজে আপোনাৰ সেই নেশ্যনেল গেমছ ইণ্ডিয়া চবতকৈ ডাঙৰ যোনটো মেডেলিষ্ট হয় আচ্ছা নাম অনন্যা বেনার্জি আর কি পালে কলে আপনি ন্যাশনাল গেমস অফ ব্রোন মেডালিস্ট আচ্ছা কিমান বয়স কিমান হল 23 তে কক কিমান বলে গেছে আর মই ইন্টারন্যাশনাল তো মেডালিস্ট আছে রাশমিতা তনিশ তনিশ তাই রিসেন্টলি থাইল্যান্ডত গৈছিলে ল'ৰা যিমান দেখিছো তাতকে কিন্তু ছোৱালী বেছি দেখিছো এইটো নহয় বহুত হয় এনেকে
মানে এতিয়া ছালি মানুহে এতিয়া বেসিকে আ সেই কৈছে কেনে জেনেকে খেলো ইন্ডিয়া জেনেকে হেই হল এটা অলম উইমেন্স খেলো ইন্ডিয়া বেসিকে পাতে তো তেতিয়া মানে উইমেন্সৰ মানে জিমান পাইছে আগবাহি আহিছে নিজে খেলো যোগদান দিবলে আৰু এতিয়া মানে ৰিসেন্টলি যোনটো অলিম্পিক গেমছ হল এটো আমাৰ ইন্ডিয়াত সব প্ৰথম মানে জোনে পার্টিসিপেট কইলে অলিম্পিকছত তেওঁ এজন ছালি ভবানী দেৱী আৰু হয় এতিয়া জিমানকে ৰেকৰ্ড হৈ আছে প্ৰায় মানে প্ৰায় ছালি মানে লাভ দিনা কৰি ছালি হৈ আছে ইয়েছ এটোই আছেলে আহিলো তিনিচুকীয়া দেখুৱালো ফেন্সিং গেমটো কি আৰু আপোনালোকক মই আকৌ কৈছো কোনোবাই যদি খেলিম বুলি ভাবে এনেকুৱা নাম্বাৰ চাম্বাৰ দি দিম আপোনালোকে যোগাযোগ কৰি ল'ব পাৰিব আৰু ভাল পাব মোৰ দেখি খুব ভাল লাগিলে কিন্তু যিটো খেলৰ ভিডিঅ'টো আপোনালোকক অলৰেডি দেখালোঁ আৰু আপোনালোকে যিসকলে ভিডিঅ'টো যদি ভাল পালে এইটো শ্বেয়াৰ কৰিব নাপাহৰিব যিসকলে নতুনকৈ চাই আছে আমাৰ পেজখন এটা ফ'ল' কৰিব নাপাহৰিব এটা গুৰুত্বপূৰ্ণ এটা ধুনীয়া ভিডিঅ' আপোনালোকে মনোযোগ দি চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আৰু দাদা আপোনালোককো লগ পাই ভাল লাগিলে ধন্যবাদ জনাইছোঁ থেংক ইউ